dice, pero o el pica hoy manco, que no le hice lo con A. O el pica hoy manco tú. Yo me encontré con eso, ¿eso? Amazing. Tamam modalin. Namaskar bondhukol, apnalok Dipankar Goi YouTube channelor ara video le swagatam janaisu. Aji apnalok karone loi aisu porkor eta recipe, gahori mangkor dhuniya recipe ta loisu. Nishchoy apnalok sai bhal pabo aru moi nijeo khai bhal pam. Aji tel nidia ke gahori mangkor eta recipe banam. Agoti banaisu 2 3 bar. Ajio banam. Mane gahori anil aji ara keji tare dinor alok khalu aru eta rati alok kham. Ya tiga nih makin nih gawai mangkok sih dunia kayak boil kalo su, ha, piyans kati lalu mandonia sih, alu sih, bilahi sih, ya pelan ada nahuru harus jolok ya. Gue kini bos tuh dunia kayak jugar kalo lalu, bana boleh aja bahal lagi bos, cep jugar sih, dua apa kalah kalo, aja yang macam bana boleh ya, dunia kayak lightu lokal lalu evale, and mangkok kini dunia kayak bana, dinner, ya bis, tini na sabis mana kalu, bahal lagi lah, biar nalo abro, and itu yang ham, dunia yang ham. Gue tinggal nekam, kailah karena itu thodi boleh gitu, karena mau kuamunya kalau itu aja, aja remote. Tuh itu karena, biasanya nopo orang bonau, atau apa lalu saya video itu balik lagi pasti, ya. Apa nolong dikasih? Kita dulu nekam kita ini kan garam hoi gol, atau itu yang medium, mangkok ini mau orang nimo kok deep ini boleh kau silo, itu nangku ini nekam itu, dia tuh aja kami ini tuh, tel itu, tuh itu karena ini kayak bonau, ha, ini tel itu, mangkok ini deep lo, tel lo lalu aromu kau cek. Dia tuh boil kordon, nyimok dia sebenarnya kan konsentrasi dia. Nyimok kordon ini kan dulu, ada pura adunnya tuh lah sih, ada pura adunnya kayak bahasa ya sih, ada telur lah sih. Masalah nama orang aja di mokol, ada nahuru, jelas sih ada mandor. Apa namanya lekuk kori sih, kiman telur lah sih, ada eti ayam ya di dim, piyas kini ha, piyas ini juga di dim. Jadi piyang dulu, kisah mana bahasilah? Jihe itu alu kita kurang kesah, atau mangkok kita kurang boil kurang, to he itu karena mana alu kita kurang hunkal lidi su, jadi alu kita kurang hidisai dimiliki. बहुत किन्हीं तेल लगे से सब आरु ऐतिहासिक नहीं है आधा नहर किन्हीं दिन लेकिन आधा नहरों आरु जलोकी आस ले यार दुनिया के उल्लिया दीजो तो आधा नहर दुनिया के दीजिए हम आरु ऐतिहासिक मिस कोई लों तो मांगों की पूरा दुनिया के हितिया से आरु बिलाही दिवोले टाइम होएगा जहर में पानी दीवने पूरा ओटोला तो हेरो का तो हेरू गाने बिलाही तो इतिहास दी दीजू सब बिलाही किन लोग की जिन्हें के इतिहास हम मांगो किन्हीं अब बोले अल्टीमेट लगे इनके मनाले इतने बार ट्राई कोई सब अपना और बहुत ही ट्राई कोई से चाहिए मांगो कि ये पानी दी बोला होएगा बोल और ये तो सारे पानी है इसलिए तब पानी दी दियो बहुत वैसे पानी दियो फोन के दिसो और कल जी कलर आए थे ना ये तो कल बिलाई पर कलर आए थे बिलाई को कलर दिया नहीं है ये जो अलग देखो नोटोली ना हो तब सामान कुआं हो जाए बोलो देख से ऐसा देखी से ये तो ऑयल फ्री गाहरी मांगो क्या नॉलेज है कपूर हाँ ऑयल फ्री गाहरी मांगो तो जी है तो मांगो किन्हीं बॉयल कोई लो आ चले आरु बॉयल कोटे में पूरा दुनिया के एजी को इसलिए मांगो कुछ तो ये तो कहने आज मांगो तो बना बोले वैसे टाइम नहीं लगेगा कोई एक बोलर पानी दी इतने जी है तो अपन पानी तो हुकवाई दिन तब सब दुनिया के हमारे मांगो किन्हीं हो जाएगा यार आप लोग देखिए सर अलग वो बिलकुल मसाला यूज करना
যিনি আমি দিব পাৰো আদা নহৰু জলকীয়া আৰু লাষ্টত দিবলৈ আছে আমাৰ মানধনি এটো দিম এণ্ড তেল নাই ইয়াত আৰু হালধিও নাই আৰু এপল বালি এনেকৈ মই চিঙি দিওঁ মানধনিয়া হৈ যাব মানধনিয়া ইয়াতকৈ বেছিকৈ দিলে খাবলৈ বেয়া হৈ যায় ইমানেই দিব লাগে আৰু প্ৰায় আমাৰ মাংসটো হ'বলৈ হ'লেই আৰু আৰু যিহেতু খোৱা মানুহ অকল অকলেহে মই সেইটো কাৰণে কাঢ়িটো কমাই দিছোঁ তো মাংস ধুনীয়াকৈ হৈ গ'ল আপোনালোকে চাই লওক এবাৰ ওপৰৰ পৰা আৰু মাংসখিনি চাওক একদম বগা বগা হৈ থাকিলে নাই আৰু মাংসখিনি চাওক একদম বগা বগা হৈ আছে অলি যি কালাৰ আহিছে বিলাহী পৰা আহিছে এইটোৱে আৰু আমাৰ মাংসটো আজি অইল ফ্ৰী পৰ্ক কাৰী খালে গম পাম কেনেকুৱা হৈছে ৱাও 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 খাবলৈ ভালেই লাগিব বেয়া নালাগিব যেনিবা চাওক সদায় একেধৰণে খাবলৈ মন নাযায় নহয় নাচোন সদায়তো একেধৰণে খাবলৈ মন নাযায় এনেকৈও খাবলৈ মন যায় কেতিয়াবা চাওক তো আপোনালোকে দেখিছে কি ধুনীয়াকৈ বনাব চেষ্টা কৰিলোঁ মাংসখিনি ইয়াত হালধি নাই আন মছলা একো নাই অলি যি বিলাহী পাউডাৰ আছে যিটো কালাৰ সেই কালাৰটোৱে আৰু একদম ধুনীয়া হৈছে দেই মই এডোখৰ টেষ্ট কৰি চাইছিলোঁ খুব ভাল হৈছে কাৰীটো খাবলৈ এতিয়া ভাতৰ লগত ট্ৰাই কৰিব কেনেকুৱা হৈছেনো আৰু এইফালে মাংস চিকেন এডোখৰো আছে মানে আৰু এজন আছে ত' তেখেতে নেখায় গাহৰি মাংস তো তেখেতে কাৰণে চিকেন বনাইছে তো মোৰ কাৰণে গাহৰি বনাইছোঁ এইখিনি গাহৰি বেছিকৈ নেখাওঁ ইমানেই লৈছোঁ চব কেনেকুৱা লাগিছে ক'ব আপোনালোকে একবাৰ মোৰ কিন্তু বেয়া মজা লাগিছে মোৰ কিন্তু বহুত ভাল লাগিছে দেখিবলৈও ভাল লাগিছে আৰু খাবলৈও বহুত টেষ্ট হৈছে মই এডোখৰ টেষ্ট কৰি চাইছিলোঁ তথাপিও আপোনালোকৰ আগত আকৌ টেষ্ট কৰিমগৈ ব'লক তেতিয়াহ'লে খামগৈ তো তাৰপিছতে কিনাৰত দাইলো আছে আৰু এইফালে ভাতখিনি ধুনীয়াকৈ হেৰি কৰি লওঁ আৰু এইফালে কিন্তু মাংসৰ পৰা যোনটো কাৰীটো লৈ লওঁ আৰু সানি লওঁ প্ৰথমতে মাংসটো ট্ৰাই কৰোঁ ন এই মাংসটো প্ৰথমতে ট্ৰাই কৰিছোঁ দেই এটা মাংসটো ভাত লাগি আছে এটা মাংসটো ট্ৰাই কৰিছোঁ খাই চাওঁ আমেজিং তামাম মজা লাগিছে মানে ইয়াত তেল নাই দিয়া লগতে যোনটো আদা নহৰু আৰু মানধনীয়া যিটো টেষ্ট একদম পূৰা মজাকৈ আহিছে আপোনালোকে বিশ্বাস নকৰিব ঘৰত বনাই খালে গম পাব এনেকৈ কেতিয়াবা বনাই খাব আৰু বহুতে খাইছে বুলি মই আৰু বহুতে খাই পাইছে চাগে আপোনালোকে টেষ্টটো গম পাইছে কেনেকুৱা আছে এতিয়া ভাত একেবাৰে খাই যাম লগতে আলু অকণমান লৈ লওঁ দেই লগতে আলু অকণমান লৈ লওঁ এবাৰ আলুটো ধুনীয়াকৈ সিজি গ'ল লগতে আলু লৈ লৈছোঁ এইফালৰ পৰা অকণমান বিলাহী জোল আলু চাওচোন খাই চাওঁ কেনেকুৱা আল্টিমেট ঠিক আছে ইয়াৰ মানে চালটো খালে বেয়া চুলিখিনি ভালকৈ নেখাতে ইয়াত সেইকাৰণে চালটো খোৱা নাই এইটো ৰঙা মাংস ৰেড মিট এডোখৰ মজা আহিছে রিয়েলি অসম করছে না টু গুড আলটিমেট মোৰ আজি শেষে হৈ গ'ল চাওঁ মাংস
এই গড়াটো খাবলৈ ভাল লাগিব মাংস সংগ্ৰহ একদম পুৰা আছে বিগ বেড আছে আল্টিমেট মজা আৰু বেলেগ একো ৱৰ্ড নাই বোলে আৰু বেলেগ একো ৱৰ্ড নাই ক'বৰ কাৰণে দাঁতটো লাগি দিছে মাংস কিন্তু মজা লাগিছে একচুৱেলি তেল চেল দি খাবলৈ বেয়াহে মাংস গাহৰিটো এনেকৈ খাবলৈ ভাল আছে আশা কৰিছোঁ আজি ভিডিঅ'টো আপোনালোকে চাই ভাল পালে মোৰো খাই বহুত ভাল লাগিলে মাংসখিনি মানে খাব যিসকলে খাই নাপায় এনেকৈ খুব ভাল লাগে খাবলৈ আৰু গোটেইখিনি মই খতম কৰোঁ আৰু এইটো মই আনি ল'ব লাগিব নিচিনা লাগিছে আৰু মাংস বেছি ভাল লাগিলে খাবলৈ তেতিয়াহ'লে আজি লাগিছোঁ থেংক ইউ বাই বাই কোনোবা নতুন আছে ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো আৰু লাইক কমেণ্ট শ্বেয়াৰ সকলোখিনি কৰিব বুলি আশা থাকিল বাকী ধুনীয়াকৈ এনজয় কৰক গাহৰিৰ লগত এইফালে মাংসও খতম হৈছে আৰু ভাতো খতম হ'ব গোটেইখিনি খাওঁ তেতিয়ালৈ আহিছোঁ থেংক ইউ বাই বাই ধন্যবাদ